হ্যালো সন্মানীয় বন্ধু বান্ধৱীসকল, আমি এই ছিজনতে এটা নতুন ফল আগতে লৈছিলোঁ, মই মৰি গ'ল গছডাল, এতিয়া আজি আকৌ আনিছোঁ। আজি অনা নাই, হ'ল ডিমাণ্ড অনা, কিন্তু আজি ৰুম মই। আৰু সেই ফলটো বহুতে জানে, কিছুমানে নাজানে বাৰু, জনা মানুহো আছে নজনাও আছে। ইয়াক আমি চপেটা বুলি কওঁ, চপেটা বুলি কয়, জামৰ নিচিনা ফল, জামতকৈ ডাঙৰ, ৰংটো কিছু বাদামী ৰঙৰ, পকিলে খুব মিঠা হয় এইটো। গতিকে আমি ইয়াক আজি ৰোপণ কৰিম। এখন উন্নতমানৰ নাৰ্চাৰী, মানে উন্নত জাতৰ নাৰ্চাৰী এখনৰ পৰা আনিছোঁ, মই নিৰ্ভৰযোগ্য নাৰ্চাৰী এখনৰ পৰা আনিছোঁ। গতিকে ই অহাবাৰলৈ লগাৰ সম্ভাৱনা আছে, ইয়াত ফুল ধৰিছেই, এই ফুল আছেই, ইয়াতে আগত ফুল আছেই। গতিকে আমি কিদৰে ৰোপণ কৰোঁ সেইটো দেখুৱাম। আমাৰ পদ্ধতিটো আমি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এয়া হ'ল, প্ৰথমতে আমি আপোনাৰ এইটো 25 লিটাৰৰ এটা বাল্টি, 25 লিটাৰ পানী ধৰা ডাঙৰ বাল্টি আৰু প্লাষ্টিকৰ, ইয়াক আমি তাপ হিচাপে ব্যৱহাৰ কৰিম। ফুটা কৰি লৈছোঁ, মাজত দেখিছেই, মাজত ডাঙৰ ফুটা এটা আৰু চাৰিটা, চাৰিওফালে সৰু সৰু ফুটা। কাৰণ ড্ৰেইনেজটো যদি ভাল নহয়, পানী ওলাই যোৱা অৱস্থাত ভাল নহ'লে এইবিলাক স্থায়ী ফলটো সিপা গেলি যাব। গতিকে এইটো আমি ড্ৰেইনেজটো ভালকৈ কৰিব লাগিব, ড্ৰেইনেজৰ কাৰণে ভালকৈ লেয়াৰো ভালকৈ দিব লাগিব। প্ৰথমতে আমি এই মাজৰ ফুটাটো যাতে মাৰ নাযায়, সেইকাৰণে ইয়াত এটা মাটিৰ খোলা এটা দিলোঁ, ভঙা মাটিৰ বাচনৰ খোলা এটা দিলোঁ। আৰু সেই খোলাটো যাতে আঁতৰি নাযায়, তাৰ কাৰণে কৰিব লাগিব কি, আমি অলপমান শিল দিব লাগিব ইয়াতে, তেতিয়াহ'লে ই আঁতৰি নাযায়। এনেকৈ শিল দি দিলোঁ। ইয়াৰ পিছত আমি দিম মূল বস্তুটোৱে হ'ল এই তলৰ লেয়াৰটো, এইটো পানী ওলাই যাব লাগিব লেয়াৰটোৱে, বালি দিম আমি। এই ঘৰ বন্ধা বালিও দিব পাৰি, নদীৰ বালিও দিব পাৰি। আচলতে ঘৰ বন্ধা বালিটো হ'লে বেছি ভাল বুলি কওঁ আমি, কিয় এইটোত শিলগুড়ি বেছি আছে, শিলৰ মোটা এইটো অলপমান, গতিকে ইয়াৰ দানাটো মোটা, সেইকাৰণে ইয়াৰ পানীটো সোনকালে ওলাই যায় ইয়াৰ পৰা, খামি নধৰে। এনেকৈ আমি বালি দি দিলোঁ। দিয়াৰ পিছত অকণমান গোবৰ দিম, খুব কমকৈ আৰু। গোবৰ দিয়াৰ কাৰণ আছে, এই যে কলপাত দেখিছে, কলৰ প্ৰতিটো অংশই মই কৈছোঁ নে পটাচৰ উৎস বুলি, গতিকে আমি এক শুকান কলপাত দিম, খাৰীয়ে সৈতে কাটি থৈছোঁ, এইটো দি দিম। এইটো পচিবৰ কাৰণে মই তলত অলপ গোবৰ দিছোঁ, এইটো পচি পেলাই হিউমাছ হ'ব, পটাচ পাব, মাটিটো অত্যন্ত সাৰুৱা হৈ যাব। আৰু ইয়াৰ ওপৰতো পচিবৰ কাৰণে সোনকালে অকণমান গোবৰ ছটিয়াই দিম। তাৰপিছত এতিয়া আমি মাটি ভৰাই দিম যিমানখিনি লাগে। এই মাটিটো আমাৰ মিলাই থোৱা আছে, বালি মাটি, পলসুৱা মাটি, লগতে গোবৰ, চূণ কিছু পৰিমাণে, কেঁচুসাৰো দিয়া আছে, এইবিলাক মিলাই থোৱা আছে। গতিকে এতিয়া মই ভৰাই দিলোঁ এইটো। এই মাটিখিনি মিলোৱাটোৰ কথা আছে আচলতে, ইয়াৰ মাটিখিনি যদি মিলত ভাল নহয়, তেতিয়াহ'লে টাপটোত ইয়াৰ চেহেৰাটো, গ্ৰ'থটো ভাল নহ'ব, কাৰণ ইয়াত আমি সীমিত পৰিসৰত কৰিমতো। কিন্তু সেইবুলি ইয়াত নলগাকৈ নাথাকে, যদি উপযুক্ত পৰিৱেশ দিব পাৰোঁ, আমি ইয়াক খাদ্য যোগান ধৰিব পাৰোঁ, এই সৰু বাল্টিতে সুন্দৰকৈ লাগিবই। এইটো অকণমান লৰাই দি মাটিটো বহাই দিব লাগে যাতে ফাক নৰয়। আমি পুলিটোৰ জোখটো চাই লওঁ, সুন্দৰ জোখতে হ'ব, অকণমান দিব পাৰি মাটি। এতিয়া জোখত হৈছে, এইটো গ্ৰাফটিং, গ্ৰাফটিঙৰ চিন এইটোৱে, এইডাল বেলেগ জাতৰ পৰা আনি ইয়াৰ লগত উন্নত জাতৰ এইটো পুলিটোৰ লগত, পুলিটো কাটি পেলাই এইডাল, এইটো সোমাই দিছে লাগি থকা এডাল, এডাল হ'ল পুৰঠ গছৰ ডাল, ইয়াত সোমাই দি গ্ৰাফটিং কৰিছে। গতিকে আমি এইটো মাজত, সৌ মাজত ৰাখি ৰুই দিলোঁ। এতিয়া আমি দিম ইয়াতে বিভিন্ন বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰাৰ কাৰণে নিমখলি হৈ, তাৰপিছত দিম আমি শিপাৰ কাৰণে, শিপা নেগেলাৰ কাৰণে অকণমান বৰাক্স দিম, সুৱগা, বৰাক্স বা সুৱগা অকণমান দিলে হৈ গ'ল। তাৰপিছত দিম আমি ফল বেছি লাগিবৰ কাৰণে, এইটো লাগিবই, বনমিল, বনমিল দিলোঁ। ইয়াৰ পিছত দিম আমি সৰিয়হৰ খলি হৈ, সৰিয়হৰ খলিয়ে টুকুৰা টুকুৰ হৈ আছে, একো নহয়, এইটো মিলি যাব, গলি যাব ই।
তারপর দিম আমি আমার পেলনীয় সামগ্রী ইয়া চাহপাত। চাহ খোৱাৰ পিছত যিটো ৰৈ যায় সেইটো সেইটো নাইট্ৰজেন বহুত থাকে। তাৰপিছত দিম আমি এয়া কলৰ বাকলি, থৈ দিওঁতে ই পচি গৈ ফলা হৈ গৈছে, এইটো পটাচে হয়, এইটো পটাচ বহুত থাকে ইয়াতে, আৰু পটাচ ফল মূলৰ কাৰণে খুব জৰুৰী। এইখিনি দিলোঁ, দিয়াৰ পিছত আমি অকণমান চূণ দিম। চূণটো মাটিটো শোধন কৰে, মাটিৰ পিএইচৰ মান নিয়ন্ত্ৰণ কৰে আৰু ই বেমাৰ আজাৰৰ কাৰণেও প্ৰতিৰোধ কৰে। তাৰপিছতে দিম আমি এতিয়া গোবৰ, শিপাই যাতে সোনকালে ধৰিব পাৰে কেনে গোবৰ দিম ইয়াতে। হৈ গ'ল, এতিয়া আমাৰ লাগতিয়াল উপাদানখিনি দিলোঁৱে, বাকীখিনি আমি এতিয়া মাটিৰে পুৰাই দিম। অলপ হেঁচি দিব লাগে, মাটিটো সোমাই দিব লাগে হেঁচি পেলাই, অকণমানটো খালী কৰি ৰাখিবই লাগিব। এইখিনি খালী কৰি ৰাখিলোঁ, আকৌ গুৰিত যাতে ঠাণ্ডা নাযায় বৰষুণত বা পানী দিওঁতে বা উৎকট ৰ'দৰ পৰা যাতে ৰক্ষা পৰে, সেইকাৰণে গুৰিত আমি আকৌ অলপমান এনেকৈ শুকান কলপাত দিম। শেষত ইয়ে গৈ পচি সাৰো হ'ব আৰু আনবিলাক কামো কৰিব, গতিকে ইয়াৰ লাভ বহুত। এইটো হৈ গ'ল, এই চপতাটো অবিধ উৎকৃষ্ট ফল, ই অত্যন্ত সোৱাদযুক্ত, খোৱাবিলাকে জানেই বা দেখিছেই, নেদেখাবিলাকৰ কাৰণে কৈছোঁ আৰু। জামুতকৈ অলপ ডাঙৰ হয় আৰু অলপ ৰেডিচ কালাৰ, ৰঙা জাতীয় হয় পকিলে, গতিকে ইয়াক আমি এনেকৈ দিলোঁ। আৰু এতিয়া আমি ৰোৱাটো হৈ গ'ল, হৈ যোৱাৰ পিছত পানী দিব লাগিব, পানী বেছি দিব নালাগে, মাটিটো মোৰ জীপ আছেই, অলপ দি দিলোঁ। গতিকে এই ফলবিধ অত্যন্ত সুস্বাদু, মিঠা, সাংঘাতিক মিঠা আৰু খাবলৈ বৰ সুস্বা সোৱাদযুক্ত। গতিকে এইবিধ ফলবিধ যদি ঘৰত আনি কৰি খাব পাৰোঁ, বজাৰত ইয়াৰ দাম বহুত আৰু পোৱাও সেনেকৈ পোৱা নাযায়েই, খুব কমকৈ পায়, গতিকে নিজৰ ঘৰতে যদি আমি এনেকৈ জৈৱিকভাৱে কৰি খাব পাৰোঁ, এইটো খুব এটা আনন্দৰ বিষয়। গতিকে আমাৰ লাগিছিল, মোৰ লাগি কিবা এটা অসুবিধাৰ কাৰণে মৰি গ'ল, গতিকে আমি আকৌ আনি ৰুইছোঁ, গতিকে এই ফুলিছেই, গতিকে অহা বছৰ ই উৎপাদনশীল হৈ উঠিব বুলি আমি আশা কৰিছোঁ। গতিকে আমাৰ পদ্ধতিটো শ্বেয়াৰ কৰিলোঁ, আপোনালোকৰ মন্তব্য থাকিলে আমাক জনাব, ধন্যবাদ।